নমস্কাৰ, মই মমতা চালি আপোনালোক চাই আছে মমতা চালি পল্ট্ৰি ফাৰ্ম ইউটিউব চেনেল। মই আপোনালোকক বহুত দিন ধৰি মই ভিডিঅ' নিদিওঁ, শ্বৰ্ট ভিডিঅ'হে বনাই থাকোঁ। আজি আপোনালোকক মই এটা ভিডিঅ' দি আছোঁ ৰেবিটৰ ওপৰত। মোৰ ৰেবিট চাওক, এইকেইটা ৰেবিট আছে। মোৰ 3টা ফিমেল, এটা মেল আছে। আৰু মোৰ এটা ভাগিনৰ ঘৰত আছে 5টা ফিমেল আছে। মোৰ ইয়াতে এটা হেভি মেল আছে, এইটো মেল হয়। আৰু ইয়াতে মোৰ আছে গিনিপিগ চাওক, মেল ফিমেল। আপোনাৰ এটা মেল আছে, 2টা ফিমেল আছে। এইটো 3টা পোৱালি দিছে এইবাৰ। এয়া চাব পাৰে কিমান সুন্দৰ, সিহঁতে গাখীৰ খাই আছে, মাজনী ঘাঁহ খাই আছে। এয়া আপোনাৰ যোনটো চাওক, এটা অলপমান ব্ৰাউন আছে, সেইটো মেল, এই ব্লেকটো ফিমেল হয়। এয়া চাওক কিমান সুন্দৰকৈ মোৰ ইয়াতে গাখীৰ খাই আছে। আৰু ইয়াতে চাওক মোৰ ৰেবিট আছে। ৰেবিটত ব্ৰাউন কালাৰ অলপমান আছে, 2টা ফিমেল, আৰু এটা হোৱাইট কালাৰ ফিমেল, আৰু এটা হোৱাইট কালাৰ মেল। আপোনাক মই খুলি দেখাওঁ বাৰু। এইখিনি মোৰ ৰেবিট আছে, চাওক আপোনালোকে কিমান সুন্দৰ পৰিৱেশত আছে মোৰ ৰেবিটবিলাক। আপোনালোকৰ কাৰোবাৰ যদি মোৰ পৰা ৰেবিট পোৱালি লাগে, আপোনালোকে পাই যাব। মানে মই আপোনাক এটা কথা কওঁ, মোৰ অভিজ্ঞতাত মই আপোনালোকক কৈ আছোঁ, যদি আপোনালোকে ৰেবিটৰ পোৱালি কাৰোবাৰ পৰা লয়, সিহঁতৰ মাদাৰ ফাদাৰ আপুনি চাই ল'ব, মানে মেল ফিমেল ৰেবিটবিলাক চাই ল'ব, যাৰ পোৱালিবিলাক হৈছে। এইটো মোৰ মেল হয়, চাওক কিমান হেভি কোৱালিটি মেল হয়। এইটো ফিমেল, সেইটো ফিমেল, আৰু এটা তাৰ ঘৰত আছে ফিমেল হয়। আপুনি ফিমেলৰ মাদাৰ ফাদাৰ যিমান ভাল হ'ব, সিমানহে আপোনাৰ ৰেবিটৰ বেবীবিলাক ভাল হ'ব। সিমান ভাল পোৱালি ল'লেহে আপোনাৰ ফটকৈ ডাঙৰ হ'ব চাওক, আৰু কোনো বেমাৰ আজাৰে নাপায় আপোনাৰ ফটকৈ। মই এইটো কেজত ৰাখিছোঁ যাতে কোনো প্ৰব্লেম নহয়, বেলেগ জীৱ জন্তুৰে যে কোনো এটেক কৰিব নোৱাৰে, সেইকাৰণে মই এটা ৰাখিছোঁ। আৰু এটা গিনিপিগ মই ৰাখিছোঁ, চাওক গিনিপিগ কিমান সুন্দৰ পৰিৱেশত আছে। গিনিপিগৰ পোৱালিবিলাক অলপমানকৈ ঘাঁহ খাব অৱস্থাত হৈছে বাৰু। বেছিভাগ সিহঁতে গাখীৰেই খায়। আৰু এইটো এতিয়া ফিমেলটো পোৱালি দিবহে কেইদিনমানৰ ভিতৰতেই। আৰু এইপিনে মোৰ ইনকুবেটাৰ কেইটামান আছে, মই বৰ্তমান ইনকুবেটাৰ কামবিলাক বন্ধ ৰাখিছোঁ। আৰু এটা নতুন কেজৰ কাম চলি আছে। ইয়াতে মই যোনটো আপোনাৰ মিটিং কৰাবৰ কাৰণে কেজ এখন বনাইছোঁ লোহাৰে, এইটো জালি মই কালি কিনি আনিছোঁ। এয়া চাওক কিমান সুন্দৰকৈ মই ৰাখিছোঁ। এইটো গিনিপিগটো আজি চাফা কৰিব লাগিব, গিনিপিগৰ ঠাইটো যিখিনি জেগাত মই ৰাখিছোঁ। সেয়া যদি আপোনালোকৰ কাৰোবাক গিনিপিগৰ পোৱালি লাগে, মোৰ সৈতে যোগাযোগ কৰিব পাৰে। মই অলপ ন'টিছ ডেলিভাৰী দিওঁ, কোনো প্ৰব্লেম নাই। মই ইহঁতৰ কাৰণে ৰাতি আন্ধাৰ হোৱাৰ কাৰণে মই লাইটৰ ব্যৱস্থা কৰি দিছোঁ। চাওক এইকেইটা মোৰ ৰেবিট ফিমেল হয়। সিহঁতৰ কাৰণে মই 3 টাইম মই খোৱা দোৱাৰ এটা বনাইছোঁ। 3 টাইম খোৱা দোৱা মানে ধৰক, ৰাতিপুৱা মই সিহঁতক ঘাঁহ দিওঁ, এইটো ঘাঁহ ৰাতিপুৱা এইটো ঘাঁহ খুৱাওঁ মই। ঘাঁহ খোৱাৰ পিছত দুপৰীয়া সময়ত, বৰ্তমান দুপৰীয়া সময় আছে, সিহঁতক মই ভাত দিম। সেইকাৰণে জেগাটো ভালকৈ চাফা কৰি দিছোঁ। গোটেই মই ডেইলি একবাৰকৈ মই ঘৰটো চাফা কৰি দিওঁ। আৰু ৰাতিপুৱা সিহঁতক 8টামান বজাত ঘাঁহ দিওঁ। ঘাঁহ দিয়াৰ পিছত ধৰক 12টা-1টামান বজাত ভাত দিওঁ। ভাত দিয়াৰ পিছত ধৰক 4টা বা 5টা বজাত অলপমান ঘাঁহ দিওঁ। আৰু ৰাতি অলপমান বেছি নিদিওঁ, অলপমান দিওঁ। আৰু যিকেইটা প্ৰেগনেণ্ট ৰেবিট হয়, সেইবিলাক অলপমান বেছিকৈ দিব লাগে। ইয়াতে মোৰ 2টা প্ৰেগনেণ্ট ৰেবিট আছে, সেইকাৰণে মই অলপমান বেছিকৈ ঘাঁহ দিওঁ। 3-4 টাইম দি দিওঁ মই। গিনিপিগকো মই ছেম কণ্ডিশ্যনত দিওঁ, ৰাতিপুৱা আৰু দুপৰীয়া আৰু আবেলি আৰু ৰাতি। মই সিহঁতক ভাত নিদিওঁ, ডাইৰেক্টলি ঘাঁহ দি আছোঁ। আৰু মই পেলেট অৰ্ডাৰ কৰা হৈছে, মই পেলেট আনিম। ৰেবিট পেলেট যোনটো ফিডটো হয়, সেইটো খুৱাম। সেইটো খোৱালে আৰু গ্ৰ'থটো ভাল আহিব, পোৱালিকেইটাৰ কোৱালিটি আৰু বহুত ভাল আহিব। সেইকাৰণে আপোনালোকে চাব পাৰে কিমান সুন্দৰ পৰিৱেশত আছে। চাওক এইজনী ফিমেল বৰ্তমান প্ৰেগনেণ্ট আছে, সপ্তাহ 10 দিনৰ ভিতৰতে পোৱালি দিব। যদি কাৰোবাৰ আপোনাৰ লাগে, মোৰ সৈতে যোগাযোগ কৰিব পাৰে। অলপ ন'টিছ মই ডেলিভাৰী দিব পাৰিম। ৰেবিট যিকোনো পোৱালি মোৰ তাত পাই যাব আপোনালোকে, হাঁহ মুৰ্গী চব পাই যাব। তেতিয়াহ'লে আজিৰ এই ভিডিঅ'টো ইমানলৈকে সমাপ্ত কৰিছোঁ। নেক্সট এটা ভিডিঅ'লৈ মই আপোনালোকৰ মাজত আহিম। মই মমতা চালি, ধন্যবাদ।